নমস্কার, News18 অসম নর্থ ইষ্টৰ ডিজিটেল মাধ্যমলৈ আপোনাক স্বাগতম জনাইছো। আৰু আজি এটা গুৰুত্বপূৰ্ণ দিন ৰাজ্য চৰকাৰৰ কাৰণে, কাৰণ ৰাজ্য চৰকাৰে একেলগে 10,54,000 লোকক হিতাধিকাৰী আজিৰ দিনটোত সৃষ্টি কৰিব। সেয়া হৈছে অৰুণোদয় আঁচনি টুৰ জৰিয়তে। আৰু এই অৰুণোদয় আঁচনি টুৰ জৰিয়তে ৰাজ্য চৰকাৰৰ যি অভিলাষী লক্ষ্য, সেই লক্ষ্যত উপনীত হোৱাৰ কাৰণে চৰকাৰখনে আজি এটা বিশেষ দিন ৰূপে নিৰ্ধাৰণ কৰিছে। আজিৰ দিনটোৰ পৰাই অৰ্থাৎ ৰাজ্যত 27,06,000 লোক সর্বমুঠ হব অরুণোদয়ের হিতাধিকারী। আর এই হিতাধিকারী সকলে 1,250 টাকাকৈ মাহিলি লাভ করব। গতি স্বাভাবিকতে কব পারি সরকারখনের কারণে এটা গুরুত্বপূর্ণ দিন। আর এই সরকারখনে আজির এই দিনটির পরাই এই সকল লোকক তেখেতসকলে প্রদান করব মাহিলি ভাবত 1,250 টাকাকৈ। গতি রাজ্য সরকারে আরম্ভ করা এই আসনির জড়িয়ে আসলতে সেই সকল মহিলা কি ধরনের উপকৃত হয়েছে আমি জানি বিচারিম পোনে পোনে। সেই মহিলাসকলের ওসলে যাম আর তখন বার্তা লম আসলে এই আসনিখনের জড়িয়ে কি ধরনের উপকৃত হয়েছে। বাইদেউ আপনার ওসলে আইসো কোরপরা আইসে? বামুনি মিডিয়াম। অরুণোদয়ের নাম আগতে আসিল না এটা এবার সোমাইছে? নাই, নতুন নতুনকে সোমাইছে। আজি কার্ড পাবো? আজি কার্ড পাবো। কি দেখিছে আসনিখন 1,250 টকারে সকাহ লাভ করিব নে নকরে? আপনার ওসলে আইসো বাইদেউ, 1,250 টকারে কি ধরনের উপকৃত হব? যি ভাল হেই করব পারো, হয় যেনেকা ধরনের ভাল হেই হুক হেই হয় হেতুই করিম। তার যখন আপনার হাতত থকা ফলক ইয়াত লিখা আছে 1,250 টকারে আপনার 400 টকার স্বাস্থ্যর যতন লওয়ার বাবে ঔষধ ক্রয় করিব পারিব। 200 টকার লিখা আছে যে 4 কেজি মা জাতীয় খাদ্য শস্য আপনি ক্রয় করব পারিব। ঠিক একদরে ফল মূলর বাবে লিখা আছে 150 টকা। কিন্তু এইখিনি টকারে এজন মানুষ বা এটা পরিয়ালত সম্ভব হয় না? গোটেখিনি সম্ভব নহয়, কিন্তু যিয়ে নহক ইমানটো যে পাইছে সেইটোৱে আৰু সহায় পোৱা যায় আৰু সেইটোৱে আৰু। আগতে নাম নাছিলে আপোনাৰ? নাছিল, নতুন নতুনকৈ নাম অন্তর্ভুক্ত হৈছে সেই সকলৰ। বাইদেউ আগৰ নাম আছিলে আপোনাৰ? মই এটা নতুন কৰি দিছিলোঁ হে। এই 1,250 টকাৰে কিদৰে আপুনি পৰিয়ালটোৰ ক্ষেত্ৰত সকাহ লাভ কৰিব নে আচলতে কিবা সমস্যা দূৰ হ'ব নে এই 1,250 টকাৰে? কিবা এটা কৰিব লাগিব আৰু সমস্যা আৰু কি কৰো উপায় নাই আৰু কব লাগিব সমস্যা দূৰ হ'ব দূৰ হ'ব। এই সকল হৈছে মহিলা আৰু তেখেত সকলে অৰুণোদয় আঁচনিত নাম আপোনাৰ অন্তৰ্ভুক্ত হৈছে? নাই বা মাৰ হৈছে, এতিয়া নতুন আহিছে। হয়, এতিয়া লোকে মানে পোৱা নাই। আপুনি? মই মাৰ লগত আহিছো। মাৰ লগত আহিছে। 1,250 টকাৰে পৰিয়ালটো কিদৰে আচলতে টকা লাভ কৰিব? কিবা অঁ কৰিম অলপমান, যিটো পাৰিম খৰচা কৰিম, পাৰিম যদি ৰাখিম অলপমান সঞ্চয়টো কৰিব। অৰুণোদয় হিতাধিকাৰী সৃষ্টি কৰি চৰকাৰে ভোট বেংক সৃষ্টি কৰাৰহে লক্ষ্য লোৱা বুলি কয়, আপোনালোকে কিদৰে লয়? আমি লওঁ মানে দিব লগা মানুহক দিছে, আকৌ তেনেকুৱা এটা ভাবা নাই আমি তেনেকুৱা। বাৰু আপোনাৰ ওচৰত আহিছো, বিভিন্নজনে প্ৰশ্ন কৰে যে আচলতে হিতাধিকাৰী সৃষ্টি কৰে একমাত্ৰ ভোট বেংকৰ কাৰণে, আৰু এই যে 1,250 টকা দিয়ে আচলতে এই ভোট কিনিবলৈহে তেখেতসকলে দিয়ে বুলি বহুতে কয়, কিদৰে লয় আপোনালোকে? এইটো মিছা কথা হ'ব পাৰে, এইটো পলিটিকেল কথা, এইটো মই বিশ্বাস নকৰোঁ। মই অসমীয়া মানুহ, মই পালে মোৰ ভাল হয় এইখিনিয়ে মই জানো। আগতে পাইছিলে নে? নাই নাই, মই নতুন। কোনটো এলেকাৰ পৰা আহিছে আপুনি? আমি 9 নম্বৰ ৱাৰ্ড। কি ভাবিছে নতুনকৈ এই ধন পাব, এতিয়া নতুনকৈ কি কৰাৰ কথা ভাবিছে? মান্থলি এটা মান্থলি মোৰ এটা ইনকাম হ'ব, মোৰ অসহায়, মোৰ হাজবেণ্ড অলপতে ঢুকাইছে, মোৰ ল'ৰাও নাই, সেইকাৰণে মই পালে মোৰ ভাল হ'ব। আৰু এইখিনি টকাৰে পৰিয়ালটো চলোৱাৰ ক্ষেত্ৰত সহায় হ'ব অলপ। এফালে কোৱা হয় যে চিলিণ্ডাৰৰ দাম বাঢ়িছে, অন্যান্য খাদ্য সামগ্ৰীৰ দাম বাঢ়িছে, কিন্তু অৰুণোদয়ৰ যিটো পইচা সেই একেই পইচা আছে? একেই পইচা, একেই পইচা, বৰ্তমান আমি পোৱা নাই, এতিয়া নতুনকৈহে আহিছোঁ। মূল্য বৃদ্ধিৰ সময়ছোৱাত এই 1,250 টকাৰে কিবা কামত দিবনে? কামত দিব অকণমান, এনে বা চিলিণ্ডাৰটোৱে উঠোৱা হ'ব আৰু এনেকুৱা, সেইটোৱে চিলিণ্ডাৰটোৰ দামটো হ'ব আৰু। বাকী নহ'লে বৰ্তমান লাইটৰ বিলো বাঢ়িছে নহয়,
লাইটৰ বিলটো বাঢ়িছে এতিয়া এটা হ'ব আৰু যদি পাওঁ বৰ্তমান পোৱা নাই মানে চৰকাৰখনে এফালে দাম বঢ়াইছে আৰু এফালে পইচা দিছে তেনেকুৱা হৈছে নেকি তেনেকুৱা মানে তেনেকুৱাই হৈছে তেনেকুৱাই হৈছে কেনেকুৱা হৈছে বাইদেউ তেনেকৈ হৈছে এফালে দাম বাঢ়িছে এফালে আমাক মহিলাসকলক অলপ সহায় কৰি আছে যিহেতু অৰুণোদয় পাইছিলোঁ কেইদিনমান কেইমাহমান পাইছোঁ আকৌ কাটি দিছে ঘৰে ঘৰে চাব গৈছিলে কিন্তু আমাৰ পাহাৰৰ কাৰণে উঠিব কাৰণে সিহঁতে ঘৰতো নগ'লে এনে অৰুণোদয়টো কাটি দিছে আমি হাজিৰা কৰি খোৱা মানুহ মোৰ হাজবেণ্ডে হাজিৰা কৰে কিন্তু অৰুণোদয় কিহৰ কাৰণে কাটিছে একো গম নাপালো এইটো কেতিয়া কাটিছে আপোনাৰ আমিতো আশা কৰো যেনেকে দি আছে আমাৰ চৰকাৰে হয় যেনেকে কৰি আছে বস্তুৰ দাম এফালে বাঢ়ি আছে যিটো সহায় কৰি আছে সেইখিনি আমাৰ কামতে লাগে কিন্তু কি কম আমি আমাক দি কেনে এক বছৰ দি কেনে কাটিয়ে দিলে কিন্তু আমাৰ হাজবেণ্ডে হাজিৰা কৰে তথাপিও আমাৰ কাটি দিলে কিহৰ কাৰণে কাটি দিলে আমি এইটো মানে জানিব বিচাৰোঁ নিশ্চয়কৈ প্ৰশ্ন বহুখিনি আছে আৰু এই যে আচলতে এইসকল লোকক যিখিনি ধন আজিৰ তাৰিখত তেখেতসকলক আগবঢ়াব সেইখিনিয়ে যথেষ্ট হয়নে নহয় সেই বিষয়ে প্ৰশ্ন আছে এফালে মূল্যবৃদ্ধি আৰু আনফালে এইদৰে হিতাধিকাৰী সৃষ্টি কৰি তেখেতসকলক মাহিলী যি পইচা দিয়াৰ বা টকা দিয়াৰ যিটো আচলতে চৰকাৰী পদক্ষেপ সেই পদক্ষেপৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে হিতাধিকাৰীসকলৰ মাজতে কিন্তু আছে বহুখিনি খুদনি বহুখিনি প্ৰশ্ন